নীতি হয় মই তেখেতক ফুল ছাপোৰ্ট কৰিছোঁ আৰু তেখেতক আমিও বহুত জোৰদাৰলৈকে তেখেতক যোগাইছোঁ আৰু ভৱিষ্যত তেখেতে MLA হ'ল আৰু ডেভেলপমেণ্ট হ'ব যেনেকৈ অথনি কৈ গ'ল নৰকমৰ পৰা হৈ আছে প্লাছ গভৰ্ণমেণ্টৰ ডিপাৰ্টমেণ্ট পৰাও আহি আছে ৱাটাৰ ছাপ্লাই ইলেক্ট্ৰিচিটি বিভিন্ন স্কুল চলি আছে আমাৰ ভালকৈ চলি আছে কেইটামান আছে ইয়াত মানুহ যাতে মানে অলপ মানে মিডিয়াত মানে বেছি সেইটো কৰে সেইটো চব ফল্চ হয় প্ৰেক্টিকেলি আহি চাব লাগে সেইটো চাই মেলিহে মানে যি একশ্যন ল'ব লাগে কিছুমান এনেকৈ মিডিয়াত ঘূৰি ডাইনটো নিকামিং বেয়া এনেকুৱা তেনেকুৱা বহুত মনোৰম মানে জাতিৰ কথা লৈ বহুত বনাব লাগি আছে ইয়াতে কিছুমান কিন্তু সেইটো নাই আমি গোটেই মানে চব মিলিজুলি আছোঁ আৰু মিলিজুলি থাকিম ইয়াতে